সৰস্বতী পূজা এক মিছা আৰু কাল্পনিক ধাৰণাহে এনে অমূলক কৰ্ম জীৱশ্ৰেষ্ঠ মানৱৰ কৰণীয় নহয় পৃথিৱীৰ যিবোৰ দেশত সৰস্বতী পূজা হোৱা নাই সেইবোৰ দেশৰ মানুহে কি বিদ্যা লাভ কৰিব পৰা নাই নেকি এছাম লোকে নিজৰ স্বাৰ্থ পূৰণ কৰিবৰ বাবেই মাটিৰ মূৰ্তি সাজি তাত ৰং দি ব্যৱসায়ৰ বাবেই সেই মূৰ্তিকেই দেৱী বুলি থিয় কৰাই অন্য এছাম লোকক শোষণ কৰি অজ্ঞানতাৰ সুযোগ লৈ নিজৰ স্বাৰ্থ পূৰণ কৰিছে সৰস্বতীক দেৱী মাতৃ হিচাপে এদিন পূজা সেৱা কৰি পিছদিনা পানীত উটুৱাই দিয়ে এয়া মানৱ সমাজৰ বাবে এক পাশৱিক আদৰ্শ আৰু আচৰণৰ বাহিৰে অন্য একো নহয় গোটেই ভাৰতবৰ্ষতেই বহুতো লোকে বিভিন্ন দেৱ দেৱতাৰ জৰমূৰ্তি সাজি সেইবোৰ পূজাত নিজকে লিপ্ত কৰি ৰাষ্ট্ৰৰ অৰ্থ অমূল্য সময় আৰু মানৱীয় শক্তিৰ অপচয় কৰি আছে দুৰ্বলীসকলেহে এনে আদৰ্শক শ্ৰদ্ধা কৰে আমাৰ মতে সৰস্বতী মূৰ্তিক পূজা কৰাতকৈ নিজৰ জন্মদাত্ৰী মাতৃক সেৱা কৰাটোহে জীৱশ্ৰেষ্ঠ মানৱৰ কৰ্ম মাতৃৰ আশীৰ্বাদ নাপালে কোনো সন্তানেই সম্পূৰ্ণ শিক্ষা লাভ কৰি জগতত মানুহৰূপে স্বীকৃতি পাব নোৱাৰে সৰস্বতী পূজাৰ সলনি নিজৰ মাতৃসকলক সেৱা কৰা জীৱশ্ৰেষ্ঠ মানুহৰ অন্যতম কৰ্তব্য হোৱা উচিত সৰস্বতী পূজা কৰাতকৈ শিক্ষাগুৰুসকলক সেৱা ভক্তি কৰক কাৰণ শিক্ষাগুৰুসকল হ'ল শিক্ষাৰ্থীৰ দাৰ্শনিক পথ প্ৰদৰ্শক আৰু বন্ধু শাস্ত্ৰই কৈছে শ্ৰদ্ধাবান লভতে জ্ঞানম সেয়ে শিক্ষাগুৰুসকলৰ প্ৰতি ভক্তিভাৱ জন্ম হোৱা উচিত তদুপৰি শৰণদাতাগুৰুৰ শৰণাপন্ন হৈ ভক্তি ধৰ্ম বজাই ৰাখি সুস্থ সবল মনৰ গৰাকী হৈ দেশৰ উপকাৰৰ বাবে আত্মনিয়োগ কৰা উচিত পানী একেই পানীৰ নিৰ্দিষ্ট কোনো আকাৰ নাই যি পাত্ৰতেই থোৱা হয় সেই পাত্ৰৰে ৰং লয় ৰঙা পাত্ৰ থকা অৱস্থাত পানীখিনি ৰঙা দেখা যায় নীলা পাত্ৰত থকা অৱস্থাত নীলা দেখা যায় পানী এবিধ জুলীয়া পদাৰ্থ কুঁৱাৰ পানী নদীৰ পানী জান জুৰিৰ পানী ইত্যাদি সকলো ঠাইৰ পানীয়ে একেই যদি সৰস্বতী বা অন্যান্য নদীবোৰত গা ধুলেই পাপ ক্ষয় হয় বুলি ভাব তেন্তে জান জুৰি কুঁৱা আদিৰ পানীৰে গা ধুলেও পাপ ক্ষয় হয় বুলি নভবাৰ কাৰণ কি বিশেষভাৱে সৰস্বতীকে আদি কৰি কেইখনমান নদীত গা ধুই পাপ খণ্ডন কৰাৰ যুক্তি ক'ৰ পৰা উৎপত্তি হ'ল চিন্তাৰ বিষয় বহুতো মানুহে ভাবে যে সৰস্বতী গংগা যমুনা সিন্ধু কাবেৰী এই বিভিন্ন নদীবোৰত গা ধুব লাগে আমাৰ প্ৰশ্ন হ'ল কিয় ধুব লাগে যিসকলে গা ধুইছে তেওঁলোকৰ পাপ ক্ষয় হৈছেনে যদি হৈছে ইতিহাসৰ কোন পৃষ্ঠাত ইয়াৰ প্ৰমাণ আছে কোনটো অৱতাৰ ঈশ্বৰ পুৰুষে নদীত স্নান কৰি পাপমোচন কৰাৰ কথা উল্লেখ কৰিছে যদি অৱতাৰী পুৰুষসকলে এই কথা লিখাই নাই তেন্তে কোনে কি স্বাৰ্থত সমাজৰ দুৰ্বল শ্ৰেণীটোক এনে ভুল পথেৰে আগুৱাই যাবলৈ উদগনি যোগালে নদনদীসমূহ সদায় সাগৰতেই পৰে গংগা যমুনা কৃষ্ণা সৰস্বতী গোদাৱৰী কাবেৰী সিন্ধু নৰ্মদা সকলো নদীয়ে সাগৰলৈ গতি কৰে এই নদীবোৰৰ পানী সাগৰত পৰি সাগৰৰ পানীৰ লগত একাকাৰ হৈ যায় তেন্তে মানুহবোৰে সাগৰত গা নুধে কিয় নদীৰ লগত সাগৰৰ তুলনা কৰিবই নোৱাৰে যদি নদীত গা ধুলে পাপ খণ্ডন হয় আৰু পুণ্য সঞ্চয় হয় তেন্তে বিশাল সমুদ্ৰত গা ধুলে মানুহে বৈকুণ্ঠই পাব লাগিছিল সাগৰত মাছ মৰা মানুহবোৰ ফটিকৰ দৰে হ'ব লাগিছিল পাপ হ'ব নালাগিছিল হাজাৰ হাজাৰ বছৰ জীয়াই থাকিব লাগিছিল সাগৰত নাও চলোৱা আৰু লংকা দ্বীপৰ বাসিন্দাসকলৰ পাপ হ'বই নালাগিছিল বাবাহঁত ভাৰতৰ এছাম লোকে অন্য এছাম লোকৰ অজ্ঞানতাৰ সুযোগ লৈ বহুতো অপকৰ্মত লিপ্ত কৰাইছে এছাম বুদ্ধিজীৱীৰ হৈ নানা অপকৰ্মত নিজকে জড়িত কৰিছে আজি ভাৰতবৰ্ষৰ বহু লোকে পুণ্য অৰ্জন কৰিবলৈ গংগা কাশী মথুৰা আদিলৈ যায় জনবিশ্বাস মতে জগন্নাথ কাশী মথুরা আদি ভারতের পুণ্য স্থান গঙ্গা কাশী মথুরা, জগন্নাথ আদিত পিণ্ড দিলে পুণ্য হয় বলে প্রসার করে এটা সামে অন্য বহুতো লোককে প্রবঞ্চনা করে নিজের স্বার্থ পূরণ করে আছে বহুতো লোকে ভাবে গঙ্গাত পিণ্ড দিলে মৃত পিতৃ মাতৃয়ে মুক্তি পায় আকৌ বহুতৰ মতে এনে কৰ্ম কৰিলে সাত পুৰুষ উদ্ধাৰ হয় মৃত পিতৃ মাতৃয়ে শান্তি পায় বহুতৰ মতে উক্ত স্থানত পিণ্ড দিলেহে পিতৃ কৰ্ম মাতৃ কৰ্ম সম্পূৰ্ণ হয় এতিয়া কথা হ'ল পিতৃ মাতৃয়ে মুক্তি পোৱা উদ্ধাৰ হোৱা শান্তি পোৱা এইবোৰ কাৰোবাৰ চাক্ষুষ হৈছেনে কোনজন মহাপুৰুষে অৱতাৰ ধাৰণ কৰি কৈছে যে পিণ্ড দিলে পিতৃপুৰুষ মাতৃপুৰুষ উদ্ধাৰ হয় বুলি দ্বাপৰত অৱতাৰ ধাৰণ কৰি ভগৱান শ্ৰীকৃষ্ণই এনে বানি নিজমুখে ব্যক্ত কৰিছিল নে ত্ৰেতা যুগত শ্ৰীৰামচন্দ্ৰই অৱতাৰ ধাৰণ কৰি এই কথা ব্যক্ত কৰিছিল যিহেতু পৰম পুৰুষ পৰম ব্ৰহ্মই শাখাৰ ৰূপ ধাৰণ কৰি সদগুৰু ৰূপে আহি এই কথাবোৰ কোৱা নাই এইটোৱেই ইয়াকেই প্ৰমাণ কৰে যে এছাম মানুহে নিজৰ স্বাৰ্থ পূৰণৰ বাবেহে এনে অমূলক কথা লোকৰ মাজত প্ৰচাৰ কৰিলে গুৱাহাটীৰ বিদ্যুৎ বিভাগৰ কৰ্মচাৰী ত্ৰৈলোক্য ভূঞা নামৰ ভক্তজনে গুৰুজনাৰ প্ৰতি সেৱা প্ৰদৰ্শন কৰি কৰজোৰে সুধিলে গুৰুদেৱ আমাৰ পিতৃ পিতামহৰ দিনত পিণ্ড দিয়াৰ নিয়ম আছিল কিন্তু আমাৰ দিনত আমি এক নাম ধৰ্ম নীতিমতে সেই কৰ্মবোৰ কৰোঁ তথাপি আপোনাৰ পৰা জানিব বিচাৰিছোঁ প্ৰকৃততে মানুহে পিণ্ড দিব লাগে কিয় ভকতৰ হৃদয়ৰ ধন শ্ৰী শ্ৰী গুৰুজনাই ক'লে বাবা আমাৰ মতে সন্তানৰ পিতৃ মাতৃৰ প্ৰতি কৰা কৰ্ম তেতিয়াহে পূৰ্ণ হ'ব যেতিয়া সন্তান হৰিমুখী হয় সন্তানে সৎগুৰুৰ চৰণত শৰণাপন্ন হ'লেহে বংশ উদ্ধাৰ হ'ব অৱতাৰী সদগুৰুত আশ্ৰয় লৈ শুদ্ধভাৱে ভক্তি কৰিলে পূৰ্বপুৰুষসকলে উদ্ধাৰ পাব আৰু জন্ম জন্মান্তৰলৈ পুণ্য সঞ্চয় হ'ব পৰম বান্ধৱ জগতৰ গুৰু কৃষ্ণকে পৰম সু হৃদ বুলি জানি যি সন্তানে হৰিৰ ব্যতিৰেকে একো চিন্তা নকৰে তেওঁ অকল লোকহিতাৰ্থে কৰ্ম কৰে তেওঁৰ পিতৃ মাতৃৰ প্ৰতি যি সেৱা শুশ্ৰূষা কৰে তাতকৈ ডাঙৰ পিণ্ড সন্তানৰ বাবে জগতত একোৱেই নাই পিতৃ মাতৃয়ে নশ্বৰ দেহ ত্যাগ কৰাৰ পাছত যেতিয়া চিতাগ্নিৰ বাবে নিবলৈ চাঙি তুলিবৰ সময় হয় সেই সময়তে হাতৰ আঙুলিৰ মাংস কাটি আনি কিছুমানে পাত্ৰত ভৰাই থয় পিছত গয়া কাশী আদি স্থানত অস্থি উটুৱাই দিয়ে এইটো কেনে অমানৱীয় ঘৃণনীয় আৰু অমূলক কাৰ্য জীৱশ্ৰেষ্ঠ মানুহৰ অন্তৰাত্মাত এনে কাৰ্য যে দূষনীয় সেয়া আজি কোপতি উপলব্ধি হোৱা নাই কিয় নে মানুহে মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছে মৃত্যুৰ পাছতে জৰদেহৰ ওপৰত অমানৱীয় অত্যাচাৰ কৰে ইয়াতকৈ বেলেগ পাপ কিবা থাকিব পাৰেনে পুণ্যৰ নামত এছাম লোকৰ মাজত পাপ কৰ্ম কোনে কেতিয়া কি স্বাৰ্থত প্ৰচলন কৰিলে মৃতদেহক বিজ্ঞানসন্মতভাৱে দাহন নকৰিলে বিষাক্ত গেছহে সৃষ্টি হ'ব তাৰ ফলত বায়ু দূষিত হ'ব দূষিত বায়ুৱে মানুহৰ শৰীৰক অপকাৰ কৰিব বৰ্তমানৰ বিজ্ঞানৰ যুগত অস্থি মুখাগ্নি আদি শিক্ষিত স্বামী বিশ্বাস কৰাটো সমীচীন নহয় বাবা যিসকল আদি গুৰু যাৰ মাধ্যমত এই বিনন্দীয়া ধৰা ধামত মানুহে জন্ম লাভ কৰিবলৈ সক্ষম হয় সেই আদি গুৰু পিতৃ মাতৃসকলৰ ওপৰত মৃত্যুৰ পাছতো অমানৱীয় অত্যাচাৰ কৰি পুণ্য অৰ্জন কৰিছে নে পাপৰ পাহাৰ সাজিছে ভাবি চোৱাৰ সময় হৈছে আকৌ বহুতো সমাজত মৃতদেহ দাহন কৰাৰ পাছত পোৰা হাড় বা অস্থি আনি ঘৰত ৰাখি থয় কৰ্মকাণ্ড শেষ হোৱাৰ পাছত গয়া কাশী আদি ঠাইত উটুৱাই দিয়ে জীৱশ্ৰেষ্ঠ মানুহে এনে পাষণ্ড আৰু পৈষুণ্য আচৰণ ক'ৰ পৰা ধাৰ কৰিছে স্বাৰ্থপৰ লোকৰ স্বাৰ্থপৰতাৰ কি প্ৰয়োজন পবিত্ৰ ডেকা নামৰ ভক্তজনে গুৰুজনাক সেৱা জনাই ক'লে গুৰুদেৱ আমাৰ মাজত বহুতেই মাক দেউতাক ঢুকালে গৰু দান দিয়ে এইটোনো প্ৰকৃততে কি আমাক গুৰুজনাই ক'ব লাগে প্ৰাণহৰি শ্ৰী শ্ৰীগুৰুদেৱে ক'লে বাবা এইটো এটা অনৰ্থক আৰু বৰ হাস্যজনক কথা পিতৃ মাতৃৰ মৃত কৰ্মত গৰু দান দিলেহে পিতৃ মাতৃয়ে বৈতৰণী পাৰ হ'ব পাৰে অন্যথা নোৱাৰে এনে বিশ্বাস ভাৰতীয় সমাজৰ এছাম লোকৰ মাজত প্ৰচলন হৈ আছে মৃত কৰ্মত দিয়া গৰুটো গোঁসাই বামুণৰ ঘৰলৈ লৈ যোৱা হয় এই কৰ্মই এইটো নুবুজাইনে আচলতে এয়া এক ঠগ আৰু প্ৰৱঞ্চনাহে ধৰ্মৰ নামত চলি অহা ঠগ প্ৰৱঞ্চনাই মানৱ সমাজক নৰকগামী কৰি তুলিছে মানুহে মিছাৰ আশ্ৰয় লোৱাৰ পথ সুগমহে হৈছে যদি বৈতৰণী পাৰ হ'বলৈ গৰুৰ নিজত ধৰিব লাগে তেন্তে গীতাত ভগৱান কৃষ্ণই কোৱা কথা চিনাজোকে এডাল বৃক্ষৰ পৰা অন্য এডাল বৃক্ষলৈ যোৱাৰ দৰেই জীৱই এটা দেশ ত্যাগ কৰাৰ পাছত অন্য এটা দেহ পায় এইটো মিছা নেকি অৰ্জুনে কৃষ্ণক সোধা প্ৰশ্নৰ উত্তৰবোৰ মিছা নেকি ভগৱান শ্ৰীকৃষ্ণৰ মুখ নিশ্ৰিত বাণী গীতাখন অসত্য নেকি মানুহে বিজ্ঞানৰ সহায়ত নানা ধৰণৰ পানী জাহাজ আৰু নাও উলিয়াইছে বৈতৰণি পাৰ হ'বলৈ গৰুৰ নেজত ধৰাতকৈ এই নাও বা জাহাজবোৰ বেছি সুবিধাজনক নহ'বনে আত্মাই গৰুৰ নেগুৰত ধৰিব পাৰে নেকি আমাৰ প্ৰশ্ন হয় আত্মা আকাৰহীন আকাৰহীন আত্মাই গৰুৰ নিগুত ধৰে কেনেকৈ আত্মাই পিণ্ড খায় নেকি বৈতৰণি ক'ত অদৃশ্য আত্মাই কেনেকৈ দৃশ্যমান গৰুৰ নেজত ধৰি বৈতৰণি পাৰ হয় এইবোৰ সম্পূৰ্ণ অন্ধবিশ্বাসৰ ওপৰত প্ৰতিষ্ঠিত নহয়নে সাগৰৰ পাৰত যিবিলাক মানুহে বাস কৰে তেওঁলোকে মৃত্যুৰ পাছত যমৰ ৰাজ্যলৈ যাবলৈ গৈ ওলটি আহিব নালাগিবনে কাৰণ গুৰুৱেতো সাগৰ পাৰ হ'ব নোৱাৰে পৰম বান্ধৱ হৰি নামৰ ব্যতিৰেকে কোনো মানুহৰ জীৱনকালৰ কৰ্মফল কোনো স্নান বা তীৰ্থভ্ৰমণে বিশেষ নদীত পিণ্ডদানেই কৰ্তন কৰিব নোৱাৰে সমস্ত শাস্ত্ৰত আৰু বেদ বেদান্তৰ এয়া চূড়ান্ত সিদ্ধান্ত আদিমৰ পৰা ঋষি মুনিসকলেও এই কথা কৈ আহিছেই ভাগত শাস্ত্রত আছে আমি যত পাপ সংহারিতে কি পাপ করিতে ন পা তেনেস্থলত গয়া কাশী সৰস্বতী ইত্যাদিত স্নান কৰি পিণ্ড দি পুণ্য অৰ্জন কৰিবলৈ যোৱাৰ যুক্তি ক'ত ব্ৰহ্মাণ্ড পুৰাণত কৈছে অয়হৰ্নিষে জিতুজনে পৰময়ানন্দমনে ৰাম ৰাম বুলিয়াজপ অকলকৌতী কুলসীটো মহাপাতকত সন্তে অ উদ্ধাৰীয়া বৈকুণ্ঠেন পুরাণত সাত পুরুষ বা চৈধ্য পুরুষের কথা কোৱা নাই যদি গরু দান দি মাত্র সাত পুরুষ বা চৈধ্য পুরুষে উদ্ধার হব পারে তে হৰিনাম জপ মূল্যে বিনামূল্যে আর শ্রমে এক কৌটি বংশ উদ্ধার হোৱাটো বেছি শ্রেষ্ঠ নহবনে গৌতম ঋষিয়ে অন্যান্য ঋষিসকলক সুধিছিল ঋষিসকল তোমালোকে শুনিছা নেকি যে হৰিনাম ল'লে পাপ খণ্ড নহয় তেওঁলোকেও শুনা নাই বুলি মন্তব্য কৰিছিল তেতিয়া গৌতম ঋষিয়ে কৈছিল অজীমত পাতকত নুশুনিল অজাক হৰিনামেনোহি দহি বেশ কাত পিণ্ড দিয়া বা তীৰ্থ আদিত স্নান কৰাৰ কথা বা প্ৰায়চিত্ৰৰ কথা কোৱা নাই হৰিনাম লোৱাই শ্ৰেষ্ঠ হ'ব আৰু সেয়াই জীৱশ্ৰেষ্ঠ মানুহৰ কৰ্তব্য বুলি আমি ভাবোঁ স্কন্ধ পুৰাণত আছে অযতে কপাতক সিজে অভৈক্ষ ভৈক্ষণে অ উপজয় পাপ যগম্যাগ মণি শৰীৰ কীৰ্তনে পাপ শবে নষ্ট হৈ নকৰিবা কিছু আৰ মনতং সৰ্বশ্ৰুতি শিৰত্নত আছে অপ্ৰায়চিত প্ৰকৰণ মাসু ব্য্ৰুতিত অ নামৰ মহিমা মানে অতি বিপ কলিৰ দোষত যত পাপ জয়ী অজিতাৱতে সে জানা দেহতে থি তাৱ দেখে ভয় প্ৰবৰ্তয় পুৰুষত অনামকীৰ্তন নৰে নকৰে য দেখা গ'ল পুৰাণ সৰ্বশ্ৰুতি ইত্যাদি ক'তোৱেই হৰিনামক চেৰাই অন্য কাল্পনিক আৰু অনৰ্থক কথা কোৱা নাই জগতৰ গুৰু কৃষ্ণৰ নাম যশ কীৰ্তন স্মৰণেই সমস্ত ধৰ্মৰ মূল বুলিহে কৈছে শাস্ত্ৰৰ সিদ্ধান্ত মতে পিতৃ মাতৃক সেৱা শুশ্ৰূষা কৰা প্ৰত্যেক সন্তানৰ কৰ্তব্য যদি মানুহে শাস্ত্ৰৰ সিদ্ধান্ত মানিছেই তেন্তে চিতাত তুলি থোৱা মৃত পিতৃ মাতৃৰ মুখত জুই জ্বলাই দিয়াটো পুত্ৰৰ কৰ্তব্য হৈছেনে মুখত জুই দিয়া কাৰ্যই এইটোকেই বুজাই যে হে পিতৃ তই মহাপী বা হে মাতৃ তই মহাপী সেয়ে তোৰ মুখত জুই লগাই দিছোঁ তোৰ মুখ পুৰি চাই হৈ যাওঁ ইয়াৰ ব্যতিৰেকী কি উত্তৰ হ'ব পাৰে কোনোবাই যদি পারে আমাক উত্তর দিয়ক